সীতা জখলা আমাৰ মধ্য অসমৰ কাৰণে এটা অত্যন্ত উল্লেখযোগ্য অনুষ্ঠান। আমাৰ এই অঞ্চলটোৰ ৰাইজক স্বাৱলম্বিতাৰ পথ দেখুওৱা অনুষ্ঠান হৈছে সীতা জখলা। সীতা জখলাই অনানুষ্ঠানিকভাবে আৰম্ভ হৈছিল 1925 চনত, অহা বছৰ 100 বছৰ গৰকিব। এই অনুষ্ঠানটোৰ লগত আমি বহুদিনৰ পৰা জড়িত হৈ আছোঁ। এই অনুষ্ঠানটোৱে প্ৰত্যেক বছৰে আমাৰ অতিকৈ শ্ৰদ্ধাৰ সীতা জখলাৰ এজন অত্যন্ত পঞ্জীয়নৰ পাছৰ প্ৰতিষ্ঠাপক নেতা বা আমাৰ এই অঞ্চলৰ বিশিষ্ট ব্যক্তি নন্দলাল উপাধ্যায় ডাঙৰীয়াৰ নামত অসমৰ কৃষকসকলক বঁটা প্ৰদান কৰে। আজি এই বঁটা প্ৰদান অনুষ্ঠানত মই উপস্থিত থাকি অত্যন্ত সুখী হৈছোঁ, আগতেও থাকোঁ, আজিও আহিছোঁ। এইটো আমাৰ অত্যন্ত আপোন অনুষ্ঠান, এই অনুষ্ঠান থাকি অত্যন্ত ভাল লাগে। আৰু এই অনুষ্ঠানটোৱে বাৰ্তা দিয়ে কেনেকৈ মানুহ কৃষি কৰি স্বাৱলম্বী হ'ব পাৰি। গতিকে মই এই অনুষ্ঠানটোৰ উত্তরোত্তর কামনা করছো। এই অনুষ্ঠানটোৰ আৰু ভাল হোক তাৰ কাৰণে ভগবানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ।